আৰু শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হ'ল ৰাজ্য চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা। 1,00,000 নিবনুৱাই চৰকাৰী পদত পদৰ বাবে বহিল নিযুক্তি পৰীক্ষাত, আৰু ইতিমধ্যে প্ৰতিটো কেন্দ্ৰতে এতিয়া সুচাৰুৰূপে সম্পন্ন হৈছে নিযুক্তি পৰীক্ষা। শান্তিপূৰ্ণভাৱে এতিয়া সম্পন্ন হৈছে নিৰাপত্তা বেষ্টনীৰ মাজেৰে শান্তিপূৰ্ণভাৱে এতিয়া সফলতাৰে সম্পন্ন হৈছে তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা। আৰু ইতিমধ্যে 1,00,000 নিবনুৱাই চৰকাৰী পদত সংস্থাপন বিচাৰি আজিৰ দিনটো নিযুক্তি পৰীক্ষাত বহিল। আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰত সুচাৰুৰূপে এই পৰীক্ষা সম্পন্ন হৈছে আৰু এই পৰ্যন্ত কোনো বেমেজালিৰ বাতৰি আহি পৰা নাই। অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা নাই। কোনো এটা পৰীক্ষা কেন্দ্ৰতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা নাই এই পৰ্যন্ত সেই খবৰ অহা নাই, কিয়নো বেমেজালিৰ খবৰ এই পৰ্যন্ত অহা নাই। আৰু এইদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে বিভিন্ন পৰীক্ষা কেন্দ্ৰত এইদৰে সুচাৰুৰূপে সম্পন্ন হৈছে বৃহৎ নিযুক্তি পৰীক্ষা। বিভিন্ন বিভাগত 3,127টা খালী পদত আজি অনুষ্ঠিত হ'ল নিযুক্তি পৰীক্ষা। আৰু দেখিবলৈ পোৱা গৈছে অধিক কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে এই পৰীক্ষা সফলতাৰে সম্পন্ন হৈছে। পৰীক্ষাৰ সময়ছোৱাত ৰাতিপুৱা 10 বজাৰ পৰা, বিশেষকৈ 10 বজাৰ পূৰ্বৰে পৰা আচলতে ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে আৰু 1.5 বজাৰ ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে। বিভিন্ন সময়ত কঠোৰ সকিয়নি প্ৰদান কৰিছে আৰু আইন প্ৰদান কৰা হৈছিল যে এই পৰীক্ষাত কোনো প্ৰাৰ্থীয়ে আচলতে অসৎ পন্থা অৱলম্বন কৰিব নোৱাৰিব, আৰু যদিহে অসৎ পন্থা অৱলম্বন কৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু তেনে সময়ছোৱাতো কিন্তু দেখিবলৈ পোৱা গৈছে ইণ্টাৰনেট সেৱা পৰ্যন্ত কৰ্তন কৰি দিয়া হৈছে। এই বৃহৎ নিযুক্তি পৰীক্ষা স্বচ্ছ আৰু নিকাভাৱে সম্পন্ন কৰিবলৈ ইণ্টাৰনেট সেৱা পৰ্যন্ত কৰ্তন কৰি দিয়া হৈছিল, আৰু তেনে সময়ছোৱাতে কিন্তু এতিয়া সফলভাৱে সম্পন্ন হৈছে বৃহৎ নিযুক্তি পৰীক্ষা। তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা এতিয়া সফলতাৰে সম্পন্ন হৈছে। কোনো এটা পৰীক্ষাৰ কেন্দ্ৰতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা নাই এই পৰ্যন্ত বেমেজালিৰ কোনো বাতৰি অহা নাই। আৰু ইয়াকে লৈ এতিয়া সামাজিক মাধ্যমযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে। তেওঁলোকে কৈছে ADRE অৰ্থাৎ অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষালানীৰ আজিৰ প্ৰথম দিনৰ পৰীক্ষাটি শান্তিপূৰ্ণভাৱে সমাপ্ত হৈছে। এই কথা সামাজিক মাধ্যমযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে আজি যি অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা আৰু সেই পৰীক্ষা আজিৰ প্ৰথম দিনটো সেই শান্তিপূৰ্ণভাৱে সফলতাৰে সমাপ্ত হৈছে বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে। আৰু সমান্তৰালকৈ কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নোহোৱাকৈ এই পৰীক্ষাটি সফলতাৰে সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত অৰিহণা যোগোৱা অসম চৰকাৰৰ সকলো বিষয়া আৰু কৰ্মচাৰীকে ধৰি তেওঁ সকলোকে এতিয়া কৃতজ্ঞতা জ্ঞাপন কৰিছে। আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে সামাজিক মাধ্যমযোগে সকলোকে কৃতজ্ঞতা এতিয়া জ্ঞাপন কৰিছে। আৰু লগতে পুনৰবাৰ আমাৰ যুৱক যুৱতীসকলক আশ্বাস দিব বিচাৰোঁ যে চৰকাৰী নিযুক্তিৰ ক্ষেত্ৰত আমি সম্পূৰ্ণ স্বচ্ছ আৰু নিকা পদ্ধতি অৱলম্বন কৰিছোঁ আৰু ভৱিষ্যতেও একেধৰণে স্বচ্ছতাৰে আগুৱাই যাম বুলি এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে সেই প্ৰতিক্ৰিয়া এতিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে। আৰু যিহেতু দেখিবলৈ পোৱা গৈছে আজি অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাৰ আজি প্ৰথম দিন আৰু সেই প্ৰথম দিনটোত আজি শান্তিপূৰ্ণভাৱে সেই পৰীক্ষা ইতিমধ্যে সমাপ্ত হৈছে আৰু সেই পৰীক্ষাক লৈ এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে এক প্ৰকাৰ আনন্দ ব্যক্ত কৰা পৰিলক্ষিত হৈছে। যিহেতু দেখিবলৈ পোৱা গৈছে শান্তিপূৰ্ণভাৱে প্ৰতিটো পৰীক্ষা কেন্দ্ৰত সফলতাৰে সেই পৰীক্ষা তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা সম্পন্ন হৈছে। আৰু সামাজিক মাধ্যমযোগে এতিয়া মুখ্যমন্ত্ৰীয়ে সকলোকে এতিয়া কৃতজ্ঞতা জ্ঞাপন কৰিছে আৰু লগতে আশ্বাস প্ৰদান কৰিছে সকলো যুৱক যুৱতীলৈ আশ্বাস প্ৰদান কৰিছে যে চৰকাৰী নিযুক্তিৰ ক্ষেত্ৰত আমি সম্পূৰ্ণ স্বচ্ছ আৰু নিকা পদ্ধতি অৱলম্বন কৰিছোঁ, অৰ্থাৎ স্বচ্ছতাৰে বা নিকা পদ্ধতি অৱলম্বন কৰিহে এই পৰীক্ষা অনুষ্ঠিত হৈছে বুলি পুনৰবাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। যুৱক যুৱতীসকলক নিবনুৱা যুৱক যুৱতীসকলক আশ্বাস দিছে যে আচলতে কোনেও ভয় কৰাৰ প্ৰয়োজন নাই, কিয়নো সম্পূৰ্ণ স্বচ্ছতাৰে এই পৰীক্ষা এতিয়া অনুষ্ঠিত হৈছে। আৰু লগতে উল্লেখ কৰিছে যে ভৱিষ্যতেও একেধৰণে স্বচ্ছতাৰে আগুৱাই যাম বুলি এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে। আৰু এইদৰে সামাজিক মাধ্যমযোগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে। পুনৰে কৈছোঁ শান্তিপূৰ্ণভাৱে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা ইতিমধ্যে সমাপ্ত হৈছে আৰু 1,00,000 নিবনুৱাই চৰকাৰী পদত সংস্থাপন বিচাৰি আজি বহিছে নিযুক্তি পৰীক্ষাত। প্ৰতিটো বিভাগত বিভিন্ন বিভাগত আচলতে 3,127টা খালী পদৰ বাবে বহিছে নিযুক্তি পৰীক্ষাত। আৰু ইতিমধ্যে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি বা কোনো বেমেজালিৰ সৃষ্টি হোৱা নাই সেই বাতৰি এই পৰ্যন্ত অহা নাই। গতিকে প্ৰতিটো প্ৰান্তৰ প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে এতিয়া সফলতাৰে পৰীক্ষা সম্পন্ন হৈছে। আৰু ইয়াকে লৈ এতিয়া এইদৰে সামাজিক মাধ্যমযোগে সকলোকে এতিয়া কৃতজ্ঞতা জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।
যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011।